বিয়া বুলিলেই প্ৰতিগৰাকী অসমীয়া নাৰীৰ হৃদয়েৰে বৈ যায় এলানি বিয়া নামৰ গুণগুণনি। ইয়াৰ সুমধুৰ সুৱলা সুৰৰ মূৰ্চনাই সকলোৰে অন্তৰত বোৱাই দিয়ে সুখৰ অনুভূতিৰ নিজৰা। এনেহেন আপুৰুগীয়া সম্পদ অসমীয়া সংস্কৃতিৰ মুকুতামণি সদৃশ বিয়ানামবোৰ এজনী লাজুকী কন্যাৰ দৰে লুকাই ফুৰে আয়তীসকলৰ হৃদয়ে হৃদয়ে। বান্ধৱীসকল, আহকচোন আমি তেওঁক আদৰি আনিবলৈ চেষ্টা কৰোঁ অসমীয়া বিয়া আৰু বিয়ানাম নামৰ পুথিখনৰ মাজেৰে। এই পুথিখনি তুলনী বিয়া, লগুণ দিয়নী বিয়া, পোহন বিয়া, বৰ বিয়া, শংকৰদেৱ সংঘৰ বিবাহ পদ্ধতি, চকলং বিবাহ, প্ৰাচীন বিবাহ পদ্ধতি, এই সকলোৰে নীতি নিয়মৰ লগতে আদিৰ পৰা অন্তলৈকে প্ৰত্যেকটো মুহূৰ্ত প্ৰকাশ কৰিব পৰাকৈ নামসমূহ যুগুত কৰি উলিওৱা হৈছে। আমি বিয়া খাব আহি আমাৰ এইটো বৌ হয় আৰু এইফালে আলহী নেকি, আপোনাৰ কি হয়? আলহী আমাৰ মোৰ ভাগিন, ভাগিনৰ বায়েক হয়, ভাগিনৰ বায়েক, ভাগিন জয় বাই গুৱামুখ। ঠিক আছে, আপোনালোক পাই ভাল লাগিলে বাৰু। বিয়া খাব আহি কেনেকুৱা লাগিলে? আমি পাকঘৰত আহিলোঁ, পাকঘৰ বুলি ক'ব লাগিব কাৰণ বিয়াৰ যিটো আয়োজন কৰা হৈছে ইয়াতে ধুনীয়াকে চব্জি ভাত মানে মাংসৰে ধুনীয়াকে কৰিছে এইবিলাক আমাৰ কাৰিকৰসকল। নমস্কাৰ। নমস্কাৰ, নমস্কাৰ। আচ্ছা আচ্ছা, আপুনি মেইন এইটো কি বনাইছে? আপুনি চব্জি আৰু ইফালে কি মাংস? এইটো লোকেল খাচী হয়? অঁ, তেলটো তাত থৈছে মানে। আচ্ছা, কি বেলেগ বেলেগকৈ বনাব নেকি? বেলেগ মানে এইটো বেলেগকৈ আছে, ঘিউ ল'ব হয়, তাৰপৰা তোমাৰ খাচী থাকিবৰ কাৰণে এই দিয়া হ'ব। আৰু ঔটেঙাও দেখিছোঁ লগতে, ঔটেঙাটো মহিলাসকলে সাজি শাক কাটিছিলে যে, অঁ শাক কটাৰ কাৰণে মাথা মাথাৰ লগত এইটো চিলাইট মানে ইয়াত আপোনাৰ গা পা ধুৱাব, ছোৱালীক কইনাক লৈ আহিব, আহি ধুনীয়াকৈ ধুই মেলি মানে আৰু ভিতৰৰ কাম ভিতৰত কৰিব। আমাৰ কামটো ইয়াতে সমাপ্ত কৰিলোঁ আমি বৰ্তমান। নে কি আৰু কিবা কাম আছে জানো? কাম অকণমান আছে, তামোল পাণ লগাব লাগিব। অঁ, তামোল পাণ লগাব লাগিব। আচ্ছা, আপোনাৰ কি হয়? ছোৱালী? আচ্ছা, হয় নেকি? আৰু আপোনালোকে আগৰ ভিতৰতো দেখিছেই নহয় বৌ কিমান ধুনীয়া, বৌ মৰমৰ। থেংক ইউ, আপোনাৰ লগ পাই বহুত ভাল লাগিলে, যাতে আৰু আগুৱাই যাওক, এনেকৈ সুন্দৰ বিউটিফুল হৈ থাকক যেনিবা আৰু। থেংক ইউ, থেংক ইউ, বাইদেউ নমস্কাৰ, আপোনাক সুধিছোঁ আপোনাৰ মুখত কি কৰিলে এইবিলাক? আগৰো আহিব ফুল চন্দন তুলসী।
লগৰো লাগিব ফুল চন্দন তুলসী নিবহি রাইজ ধৰিহে হাতি পতি সিকি মিকি নাচি নাচি যায়।